নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। মই বৰ্তমান আছোঁ আপোনাৰ খোৱাং চাৰিআলিৰ ফুকন ষ্ট'ৰত আৰু আপোনালোকৰ কাৰণে এটা অফাৰ আছে। অফাৰটো হৈছে ভডাফোনৰ ভি আই জি ভডাফোন আইডিয়া। আপোনালোক সকলোৱে জানে, আমি গম পাওঁ ভডাফোন আৰু আইডিয়া একলগ এক হৈ পেলাই কোম্পানী চলাই আছে এতিয়া। আৰু আপোনালোকক যদি ভডাফোনৰ চিম সম্পূৰ্ণ ফ্ৰীত লাগে, আধাৰ কাৰ্ডখন আনিলে বা নাম্বাৰ দিলে হৈ গ'ল, আপোনাৰ ফিংগাৰ প্ৰিণ্ট লৈ পেলাই চিমখন আপোনাক দিব। এমাহৰ ৰিচাৰ্জ ফ্ৰী, লগতে ডেইলি 1 GB ডাটা ফ্ৰী পাব। তো এইজন দাদাই দি আছে, তেওঁ অলপ জনাই দিব আপোনালোকক। কৈ দিয়ক দাদা। হয়, ডকুমেণ্টছ আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড বা যিকোনো ড্ৰাইভিং লাইচেঞ্চ আৰু যদি কিবা আছে তেনেকৈ দিব পাৰে। তো চিমটো আপোনালোকে বিনামূলীয়াকৈ পাব। আৰু কেতিয়াকৈ চাৰিআলিত আহিব আপুনি? 2 তাৰিখে আহিব। 2 তাৰিখ, অঁ, অহাকালিলৈ 1 তাৰিখ, 2 ফেব্ৰুৱাৰীত আপোনালোকক যাক যাক প্ৰয়োজন আছে, ফ্ৰীত চিম উলিয়াম বুলি ভাবিছে, তেন্তে আপোনালোকে বাবা পাঞ্চকত বা বাবা ফুকন ষ্ট'ৰলৈ আহিলে আপোনালোকে উলিয়াব পাৰিব। যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি লওক, লাইক কমেণ্ট শ্বেয়াৰ কৰি দিয়ক। ধন্যবাদ। জয় অসম।